হয়, মোৰ ল'ৰাটোৰ নাম অভিলেখ বৰা। বিহু এটা ওলাইছে, তেওঁলোকে ভিডিঅ' ৰেকৰ্ডিং কৰি পঠিয়াইছিলে, আমি চাইছিলোঁ। বিশেষকৈ মই প্ৰথমতে পোৱা নাছিলোঁ, বেলেগে মোলৈ খবৰ দি পেলাই ধৰক এনেকুৱা এনেকুৱা হেৰি এটা আহিছে, চাওকচোন আপোনাৰ ল'ৰাটো হয় এইটো আমি চিনি পাইছোঁ, এনেকৈ খবৰ দিয়াত ময়ো চালোঁ আৰু টিভিটো বহিলোঁ, টিভিত চাইছোঁ। সঁচাকৈ নিজৰ ল'ৰাটো পোনপটীয়াকৈ চিনি পাওঁ, সঁচাকৈ প্ৰথমবাৰৰ বাবে তাক একেবাৰে মুখখন দেখি আপ্লুত হৈছোঁ, আপ্লুত হৈছোঁ বুলিয়ে ক'ব লাগিব, কাৰণ ল'ৰাটো যিদিনা গৈছিল ধৰক সেইদিনাৰ পৰাই কোনো সুমূহূৰ্ত নাই, তেওঁ কোনো ঘৰৰ লগত যোগাযোগ নাই, তেওঁকো মানে খা খবৰ দিয়া নাই যে মই আমুকতে জইন কৰিলোঁ বা সংযুক্ত মুক্তি বাহিনীৰ পৰাও যে তেওঁ ইয়াত যোগদান কৰিছেহি, সেইবুলি কোনো আমাক খা খবৰ দিয়া নাই। গতিকে কালি যিহেতু প্ৰথমবাৰৰ বাবে দেখিছোঁ, তেওঁ নিজে গীত গাই হিচাপে তেওঁ আগধৰিছে গোটেই বিহুটো, এই বিহু বতৰত তাক আমি খুব মনত পৰিছে, মোৰ পইচা মাকো একো খাব পৰা নাই তাক দেখি। মই আহ্বান জনাম অকল, কাৰণ তেওঁ নৰিয়াগা, মই আগতে কৈছিলোঁ যে মিডিয়াৰ যোগেদি আগতে যেতিয়া গৈছিল তেতিয়াও কৈছিলোঁ, তেওঁ সম্পূৰ্ণ মেজৰ এটা অপাৰেশ্যন কৰা, তাৰ স্প্লিনটো নাই, স্প্লিন নাই, তাৰ দুৰ্ঘটনাতে পতিত হৈ তাৰ স্প্লিন এটা উলিয়াবলগীয়া হ'ল, এতিয়াও সি অসুস্থ হৈ তাত গুচি গ'লগৈ। মই কেতিয়াও কামনা কৰা নাছিলোঁ যে মোৰ ল'ৰাটো এনেকুৱা এটা পথ তেওঁ গ্ৰহণ কৰিব, কাৰণ তেওঁ বি এছ চি তেওঁ কমপ্লিট কৰিছে অলৰেডি, কোনো মাক দেউতাকে এজন বি এছ চি পাছ কৰালে বা কোনো মাক দেউতাকেই হয়তো মোৰ দৰে মাক দেউতাকে হয়তো এনেকুৱা এটা পন্থা, এনেকুৱা এটা মানে কষ্টকৰ এটা জীৱন বাছি ল'ব বুলি মই ভবা নাছিলোঁ, বা কোনো মাক দেউতাকেও নেভাবে। কিন্তু কি কাৰণে কৰিলে, কাৰ পাল্লাত পৰি, কোনে তাক মাইণ্ড ছেট কৰি তেনেকৈ লৈ গুচি গ'ল, মই ক'ব নোৱাৰোঁ। যিহেতু যোৱাকালি ভিডিঅ'ত দেখিছোঁ তেওঁৰ স্বাস্থ্য একেবাৰে অৱনতি ঘটিছে, একেবাৰে লেৰেলা চেপেটা দেখিলোঁ, ল'ৰাটো শুকাই খিনাই গৈছে। মোৰ একমাত্ৰ ল'ৰা যিটো মানে অসুস্থ ল'ৰাটো, তাৰ নাতি এটাও আছে, গতিকে মই ভাবিছোঁ যে তেওঁক পঠিয়াই দিয়ক, তেখেতে চিন্তা কৰি তেখেতৰ স্বাস্থ্যটো ভাল নোহোৱাৰ কাৰণে। মোৰো নৰিয়া গা, মোৰ মাজে মাজে নৰিয়া হৈ থাকে, গতিকে এই ল'ৰাটো উঠি আহিছে, কালিলৈ পৰহিলৈ স্কুল দিবলৈ হ'ল, তাৰ স্কুল দিয়াৰ এতিয়া মা দেউতা দেউতা পাপা পাপা বুলি কৈ থাকে, পাপা ক'লৈ গ'ল বুলি সুধি থাকে নহ'ব ল'ৰাটোৱে। মোৰ আজি বিহু আহিছে, মোৰ ভাল লগা নাই, মোক এতিয়াও ভাল লগা নাই। ভতি যাওঁতে যিহেতু আমাৰ পৰম্পৰা অনুসৰি সৰুৱে ডাঙৰক যিহেতু সেৱা সন্মান কৰে ৰঙালী বিহুত, গতিকে সেই সময়ত সকলোৱে মোক ভৰি হাত ধৰিছেহি, সেৱা গ্ৰহণ কৰিছে, সেই সময়ত মোৰ আৰু ৰ'ব পৰা নাই, মানে কান্দি কান্দি আমি কি বুলি প্ৰকাশ কৰিম বাৰু, কওকচোন। ল'ৰাটো যেন আহিব আহিব পদূলি মুখলৈ চাই থাকোঁতে গৈছে,